মোৰ প্ৰিয় বন্ধুসকল ডেভিড আসাম 21 ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছো আৰু হেমত আজি আমাৰ ঘৰ আহিছে কেৰল কোনোবাই এফালে কিবা ক'ব নেকি মেৰি খ্ৰীষ্টমাছ তাতে তেওঁলোকক অতিশয় ভয় লাগিল কিন্তু দূতে তেওঁলোকক ক'লে ভয় নকৰিবা কিয়নো চোৱা যি শুভবাৰ্তা সকলো লোকৰ নিমিত্তে হ'ব সেই মহানন্দ শুভবাৰ্তা মই তোমালোকক জনাওঁ যে আজি দাউদৰ নগৰত তোমালোকৰ নিমিত্তে ত্ৰাণকৰ্তা জন্মিল তেওঁ অভিষিক্ত প্ৰভু আৰু এই তোমালোকলৈ চিন হ'ব যে ল'ৰাটিক কাপোৰেৰে মেৰিয়াই দানা পাত্ৰত শুৱাই থোৱা দেখা পাবা আৰু এতিয়া মানে চলিছে পাৰ্ট খানা মানে কোনে কোনে কি কি খাইছে মানে ৰেকৰ্ডিং কৰি লৈছো এটা কথা কৈ দিয়কচোন আপুনি কেৰল কেলে গোৱা হয় জন্মদিন জন্মদিনত যি শুভবাৰ্তা সেই শুভবাৰ্তা যদি আমি আনক দিব পাৰোঁ তাৰ কাৰণে আচলতে আমি কেৰল গাওঁ হয় এইটোৱে আছিলে আজি আমাৰ ভিডিঅ'টো আৰু ভিডিঅ'টো ইয়াতে আমি সামৰণি মাৰিব লৈছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আকৌ লগ পাব এটা নতুন ভিডিঅ' লৈ